নমস্কাৰ, দি ক্ৰছ কাৰেণ্টৰ বিশেষ বুলেটিনলৈ স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ৰ মজিয়াত মই অৰিন্দম বুঢ়াগোহাঁই। পশ্চিমবংগৰ ৰাজ্যপাল চি ভি আনন্দ বসুৰ বিৰুদ্ধে উত্থাপন হৈছে মহিলা নিৰ্যাতনৰ অভিযোগ। ৰাজভৱনত কৰ্মৰত মহিলাই ৰাজ্যপালগৰাকীৰ বিৰুদ্ধে উত্থাপন কৰিছে নিৰ্যাতনৰ অভিযোগ। ইপিনে অভিযোগ দিয়াৰ পিছতে ৰাজভৱনত বন্ধ কৰি দিয়া হৈছে আৰক্ষীৰ প্ৰৱেশ। বিতং খবৰলৈ যোৱাৰ পূৰ্বে এই মুহূৰ্তৰ কেইটামান ডাঙৰ খবৰ। কূটনৈতিক পাছপৰ্টৰ সহায়ত দেশ এৰিছিল প্ৰজ্জ্বল ৰেৱান্নাই। ৰেৱান্নাৰ পলায়নক লৈ বৈদেশিক মন্ত্ৰালয়ে সদৰি কৰিলে তথ্য। পশ্চিমবংগৰ ৰাজ্যপাল চি ভি আনন্দ বসুৰ বিৰুদ্ধে মহিলা নিৰ্যাতনৰ অভিযোগ। অভিযোগৰ পিছতে ৰাজভৱনত বন্ধ কৰিলে আৰক্ষীৰ প্ৰৱেশ। 10 মেৰ ভিতৰত ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল। উচ্চতৰ মাধ্যমিকৰ ফলাফলক লৈ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ ৰুক্মগোহাঁই বৰুৱাৰ মন্তব্য। প্ৰেছ ফ্ৰীডম ইণ্ডেক্স 2024ত 159 সংখ্যক স্থানত ভাৰত, 176খন দেশৰ ভিতৰত ভাৰতে স্থান লাভ কৰে 159 সংখ্যক স্থান। পশ্চিমবংগৰ ৰাজ্যপালৰ বিৰুদ্ধে নাৰী নিৰ্যাতনৰ অভিযোগ। দেশত চলিত নিৰ্বাচনৰ মাজতে পোহৰ লৈ আহিছিল বিজেপিৰ সহযোগী দল জে ডি এছৰ সাংসদ প্ৰজ্জ্বল ৰেৱান্নাৰ কলা অধ্যায়। তাৰ মাজতে এইবাৰ পশ্চিমবংগৰ ৰাজ্যপাল চি ভি আনন্দ বসুৰ বিৰুদ্ধে উত্থাপন হৈছে নাৰী নিৰ্যাতনৰ অভিযোগ। ৰাজ্যপালগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হোৱাৰ পিছতে পশ্চিমবংগ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে ইয়াৰ পিছতে পশ্চিমবংগৰ ৰাজভৱনত বন্ধ কৰি দিয়া হয় আৰক্ষীৰ প্ৰৱেশ। এই ঘটনা সন্দৰ্ভত পশ্চিমবংগৰ আৰক্ষী বিষয়া ইন্দিৰা মুখাৰ্জীয়ে সংবাদ মাধ্যমৰ আগত কয় যে 2 মেৰ সন্ধিয়া প্ৰায় 5 বজাত ৰাজভৱনৰ আউটপোষ্টত এখন এজাহাৰ পোৱা গৈছিল। পৰৱৰ্তী সময়ত আৰক্ষীয়ে হৰেশপ্ৰীত থানালৈ প্ৰেৰণ কৰে সেই এজাহাৰখন আৰু এজাহাৰৰ ভিত্তিতে আৰক্ষীয়ে আৰম্ভ কৰে তদন্ত। উল্লেখ্য যে একাধিক বেংগলী সংবাদ মাধ্যমত প্ৰকাশ পাইছিল এগৰাকী মহিলাৰ ভিডিঅ', য'ত মহিলাগৰাকীয়ে কৈছিল যে যদি তেওঁ এতিয়া মাত নামাতে তেন্তে পৰৱৰ্তী সময়ত আৰু বহুতো মহিলা এনে ঘটনাৰ বলি হ'ব। নিজৰ অভিযোগত ভুক্তভোগী মহিলাগৰাকীয়ে কৈছিল তেওঁ ৰাজভৱনৰ ঠিকাভিত্তিক কৰ্মচাৰী আৰু তাতে তেওঁ ষ্টাফ কোৱাৰ্টাৰত বাস কৰে। মহিলাগৰাকীৰ অভিযোগ, ৰাজ্যপাল বসুৱে তেওঁক চি ভিৰ সৈতে লগ কৰিবলৈ কৈছিল আৰু সেই মৰ্মেই 24 এপ্ৰিলত মহিলাগৰাকীয়ে লগ কৰিছিল ৰাজ্যপালগৰাকীক। কিন্তু তেনেতে ৰাজ্যপাল চি ভি আনন্দ বসুৱে নিৰ্যাতন চলায় মহিলাগৰাকীক। মহিলাগৰাকীয়ে কয় যে 2 মেত পুনৰ ৰাজ্যপালগৰাকীয়ে মাতি পঠিয়ায় তেওঁক। কিন্তু সেইদিনা মহিলাগৰাকীয়ে তেওঁৰ তত্ত্বাৱধায়ক গৰাকীক লগত লৈ যায়। কিন্তু তত্ত্বাৱধায়কগৰাকীক উভতাই পঠিয়াই ৰাজ্যপাল বসুৱে পুনৰ এবাৰ নিৰ্যাতনৰ চেষ্টা চলায় মহিলাগৰাকীক। উল্লেখ্য যে পশ্চিমবংগৰ পূৰ্বৰ ৰাজ্যপাল তথা বৰ্তমান উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰৰ দৰে বৰ্তমানৰ ৰাজ্যপাল চি ভি আনন্দ বসুৰো আছে বংগৰ তৃণমূল চৰকাৰৰ লগত সংঘাত। ইপিনে 3 মে অৰ্থাৎ আজি পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি ৰাজভৱনত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এই সকলোবোৰৰ মাজতে এতিয়া ৰাজভৱনত প্ৰৱেশ বন্ধ কৰি দিয়া হৈছে বংগ আৰক্ষীৰ। উল্লেখ্য যে ইয়াৰ পূৰ্বতে পশ্চিমবংগৰ মন্ত্ৰী চন্দ্ৰিমা ভট্টাচাৰ্যৰো ৰাজভৱনত প্ৰৱেশ নিষিদ্ধ কৰিছিল ৰাজ্যপালগৰাকীয়ে। ইপিনে ৰাজ্যপালগৰাকীয়ে ঘটনা সন্দৰ্ভত সংবাদ মাধ্যমৰ আগত কয় যে কোনোবাই যদি মোক বদনামী কৰি ৰাজনৈতিকভাৱে লাভ উঠাব বিচাৰিছে ভগৱানে তেওঁলোকৰ মংগল কৰক। পশ্চিমবংগত তেওঁৰ দুৰ্নীতি বিৰোধী যুঁজ অব্যাহত থাকিব বুলি উল্লেখ কৰে ৰাজ্যপালগৰাকীয়ে। উল্লেখ্য যে ঘটনা সন্দৰ্ভত এতিয়ালৈ পশ্চিমবংগ আৰক্ষীয়ে ৰুজু কৰা নাই FIR। দায়িত্বত থকা এজন ৰাজ্যপালৰ বিৰুদ্ধে আৰক্ষীয়ে তদন্ত কৰিব পাৰিবনে সেয়াও সন্দেহজনক, কিয়নো ধাৰা 361ৰ অধীনত ৰাজ্যপাল এগৰাকীয়ে পায় অপৰাধিক তদন্তৰ পৰা হাত সাৰি থাকিবলৈ বিশেষ সুবিধা। কিন্তু তাৰ মাজতে ৰাজভৱনত আৰক্ষীৰ প্ৰৱেশ নিষিদ্ধ কৰাটোক লৈ এতিয়া সৃষ্টি হৈছে বিতৰ্ক। ৰায়বেৰেলীত ৰাহুল, দেশৰ ৰাজনীতিলৈ কিহৰ ইংগিত? শুকুৰবাৰে ঘোষণা কৰা হয় উত্তৰ প্ৰদেশৰ বহুচৰ্চিত 2 সমষ্টিৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব। ৰায়বেৰেলীৰ পৰা এইবাৰ লোকসভা নিৰ্বাচনত ছোনিয়া গান্ধী অৱতীৰ্ণ নোহোৱাৰ কথা ঘোষণা কৰাৰ পাছতেই এই সমষ্টিটোৰ পৰা এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাহুল গান্ধীয়ে। ইয়াৰ পূৰ্বলৈকে এই 2 সমষ্টিৰ পৰা কোনে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব ইয়াকে লৈ চৰ্চা চলিছিল দেশৰ ৰাজনীতিত। প্ৰাৰ্থিত্ব ঘোষণাৰ পাছতো ৰাহুল গান্ধী তথা কংগ্ৰেছৰ এই সিদ্ধান্ত সন্দৰ্ভত পুনৰ চৰ্চা অব্যাহত দেশৰ ৰাজনীতিত। একাংশ ৰাজনৈতিক বিশ্লেষকৰ মতে ৰাহুল গান্ধীৰ এই সিদ্ধান্তই ইংগিত বহন কৰিছে যে স্মৃতি ইৰাণী ৰাহুল গান্ধীৰ বিপক্ষে নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ যোগ্য নহয়। বিৰোধীৰ এজন শক্তিশালী নেতাৰ বিৰুদ্ধে যুঁজাতকৈ স্মৃতি ইৰাণীয়ে তেওঁৰ সমকক্ষ KL শৰ্মাৰ বিৰুদ্ধে নিৰ্বাচন খেলক। আনফালে ৰাহুল গান্ধীয়ে ৰায়বেৰেলীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ অৰ্থ হ'ল তেওঁ কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধীৰ পৰা বাগজৰি চমজি লৈছে। লগতে হিন্দী বেল্টৰ উত্তৰ প্ৰদেশৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি ৰাজ্যখনত নিজৰ উপস্থিতিৰ অনুমান দিয়াৰ লগতে দলীয় কৰ্মীৰো উৎসাহ উদ্দীপনা বৃদ্ধি কৰাত সহায়ক হ'ব। ইণ্ডিয়া মিত্ৰজোঁটৰ অংশীদাৰ সমাজবাদী পাৰ্টীয়েও এইটোকেই আশা কৰিছিল।
ইফালে কংগ্রেসৰ দুর্গ ৰায়বেৰেলীৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় নিজৰ বিজয় এক প্ৰকাৰ সুনিশ্চিত কৰি ৰাহুল গান্ধীয়ে দেশৰ সমগ্র দেশৰ নিৰ্বাচনত মনোনিবেশ কৰিব পাৰিব বুলি একাংশ বিশ্লেষকে মত পোষণ কৰিছে কিয়নো কেৱল কংগ্ৰেছেই নহয় বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াৰো দায়িত্ব আছে ৰাহুল গান্ধীৰ ওপৰত সেয়ে বিৰোধী মিত্ৰজোঁটৰ স্বাৰ্থত মুক্ত মনেৰে নিৰ্বাচন খেলাৰ বাবে ৰাহুল গান্ধীয়ে গ্ৰহণ কৰিব পাৰে এনে সিদ্ধান্ত আনফালে ইন্দিৰা গান্ধীৰ দৰে এইটো প্ৰিয়ংকা গান্ধীৰ ৰাজনৈতিক কৌশল হ'ব পাৰে ৰাহুল গান্ধীৰ জয়ৰ পিছত প্ৰিয়ংকা গান্ধীয়ে ৰায়বেৰেলীৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'লেও ইয়াত আচৰিত হ'বলগীয়া একো নাথাকিব কিয়নো ৰাহুল গান্ধীয়ে পূৰ্বেও উল্লেখ কৰি গৈছে যে ৱাইনাডৰ হৈ তেওঁৰ আৰু ভাল কাম কৰিবলৈ আছে ৱাইনাড পৰিয়াল তেওঁ এৰিব নিবিচাৰে সম্ভৱ বিজেপি আৰু গুডি মিডিয়ালৈ আউট অফ চিলেবাছ টপিক এটা এৰি দি তেওঁলোকক ব্যস্ত ৰাখিব বিচাৰিছে কংগ্ৰেছে কিয়নো গুডি মিডিয়া আৰু বিজেপিলৈ এনে আওতাত নপৰা বিষয় এটা অৱতাৰণা কৰি এৰি দিয়াটো ৰাহুল গান্ধীৰ এটা প্ৰিয় বিষয়ত পৰিণত হৈছে আৰু লক্ষণীয়ভাৱে ৰাহুল গান্ধীৰ এনে সিদ্ধান্তৰ পাছত এতিয়া তেওঁলোক ইয়াক লৈ ব্যস্ত হৈ আছে কংগ্ৰেছ তথা ৰাহুল গান্ধীৰ এনে সিদ্ধান্তই নিৰ্বাচনত কি প্ৰভাৱ পেলাব নিশ্চিতভাৱে সকলো স্পষ্ট হ'ব আগন্তুক সময়ত আপোনালোকে চাই আছিল দি ক্ৰছ কাৰেণ্টৰ এই বিশেষ বুলেটিন আৰু ইয়াৰ লগে লগে ষ্টুডিঅ'ৰ মজিয়াৰ পৰা মই অৰিন্দম বুঢ়াগোহাঁই বিদায় লৈছোঁ ধন্যবাদ।